কি আৰু কৰিব এতিয়াতো আৰু কাকো দোষ দিও লাভ নাই হেৰা আমি তাইক সৰুৰে পৰাই জানো ইমান ভাল ছোৱালীজনীৰ যে এনেকুৱা দশা হ'ব কোনে জানিছিল ইন্দ্ৰকাইদেউ আহিছে এইফালে আহিছিলোঁ ভাবিলোঁ তোৰ খবৰ এটা লৈ যাওঁ আপুনি বহক মোৰ এফালে যাবলগীয়া আছে ঠিক আছে হ'ব যাওক ভালে আছ ভাল ভালেই আছো এইপাত ক'ত গ'ল বাচন সোপা এতিয়া মই ধুমগে নেকি বাহিৰত আছে গাঁৱৰ পৰা আলহী আহিছে মই যাওঁ দে তই ভিতৰলৈ যাগৈ মোৰ কাৰণে আকৌ কথা শুনিবলগীয়া হ'লে মোৰ মনত বৰ দুখ লাগিব ৰূপম কি ভাবি আছ মোৰ কথা যদি শুন তই তাইক পাহৰি যোৱাই ভাল হ'ব পাহৰিম তই কৈছ কি ইন্দ্ৰ তৰালিক মই এইটো জীৱনত পাহৰিম বুলি তই ভাবিব পাৰিলি কেনেকৈ তেতিয়াহ'লে কি কৰিবি যেনেকৈ নহওক তাই এতিয়া এখন ঘৰৰ বোৱাৰী বোৱাৰী হ'ল বুলি তাইক বিনা কাৰণত কোনোবা অত্যাচাৰ কৰি গৈ থাকিব আৰু মনে মনে চাই থাকিম মই যাম তেওঁলোকক কম বুজাম মুঠতে তৰালিৰ ওপৰত আৰু কোনো ধৰণৰ অত্যাচাৰ মই হ'বলৈ দিব নোৱাৰোঁ তুমি হওক দে আজি আগতেই মাতিলি যে আগতেতো কম ফুটনি আছিল নে আজি আৰু মই কিহৰ বাবে ফুটনি কৰিম এতিয়াতো মোৰ আপোন বুলিবলৈও কোনো নাই দিনৰ পিছত দিন ভগৱানক খাটিছোঁ মোক যেন সোনকালে তেওঁৰ ওচৰলৈ লৈ যায় এইবোৰ তই কি কৈছ কোনে কৈছে তোক আপোন বুলি ভাবিবলৈ কোনো নাই মইতো আছো তুমি আজিও মোৰ আজিও তৰালি ধৰি ল তোৰ জীৱনটোত যি ঘটি গ'ল সেয়া এটা বেয়া সপোন আছিল বিধৱা হোৱাটো কোনো অপৰাধ নহয় আৰু তইতো সংসাৰ ধৰ্ম পালন কৰিবলৈ কোনো সুযোগেই নাপালি জীৱনটো নতুনকৈ গঢ় দিয়াৰ তোৰ সম্পূৰ্ণ অধিকাৰ আছে কিন্তু সমাজে জানো তই কোনখন সমাজৰ কথা কৈছ তৰালি সেইখন সমাজ যিখনে এজনী দুৰ্ভগীয়া ছোৱালীৰ ওপৰত অত্যাচাৰ হোৱা দেখিও বোবা হৈ থাকে মই তেনেকুৱা সমাজ নেমানো তই পাহৰি নাযাবি তৰালি তোৰ সন্মুখত এটি দীঘলীয়া জীৱন পৰি আছে তোৰ জন্ম মাথো হুমুনিয়া কাহি চকুলো টুকিবলৈ নহয় তই যদি ক মই তোৰ হাতত ধৰি এই সমাজৰ পৰা বহুত দূৰলৈ তোক লৈ যাবলৈ সাজু আছো তোৰ এই বিধৱা সাজযোৰত ৰামধেনুৰ হাতত ৰং সানি তোৰ ৰোকা কপালত আকৌ ৰাতিপুৱা বেলিটোৰ দৰে সেন্দুৰৰ এটা ৰঙা ফুট আঁকি দিবলৈ মই সাজু আছো তই মাথো এবাৰ ক তই যাবি মোৰ লগত
চাই চাই মই বিহুতে কৰিলো পণ তোকে জীৱন জুৰি লগৰী কৰাৰে মন কোমলকৈ মুখনি দেহাতি লাৱনি মৰম লাগি যায় চাইহে পান পলাই তোলৈ চাই চাই মই বিহুতে কৰিলো পণ নাচনীৰে সাজতে ইমানেই জিলিকিছ লাজতে আৰু বেছি ধুনীয়া হৈ পৰিছ মোলৈ ঘূৰি চাবলৈ কিয়নো লাজ কৰিছ দূৰে দূৰে থাকি মোৰ হিয়া জ্বলাই মাৰিছ তোকে পালে জাননে মাইজান সাজিম মোৰ ঘৰ এখনি মাইজান সুখে দুখে থাকিমে মাইজান কিনো কৰো কতে মৰো বুজিছনে বুকুৰে বেথা মোৰ মনৰে কথা মোৰ পিৰিতিৰ ভাষা তোলৈ চাই চাই মই বিহুতে কৰিলো পণ দেখাৰে পৰা কেনে বাখন লাগিছে নৈত পানী বঢ়া দি বুকুৰ মৰম বাঢ়িছে কবি জানো মনে তোৰ কেনেকুৱা কৰিছে দুবাহুৰ মাজতে তোৰ মনে মোক বিচাৰেনে আপোন কৰি লবিনে মাইজান বুকুৰ মৰম দিবিনে মাইজান মনৰ কথা কবিনে মাইজান আলসুৱা মনে মোকে বিচাৰেনে কাষত পাবলে মোক মৰম দিবলে মোৰ মৰম পাবলে তোলৈ চাই চাই মই বিহুতে কৰিলো পণ তোকে জীৱন জুৰি লগৰী কৰাৰে মন কোমলকৈ মুখনি দেহাতি লাৱনি মৰম লাগি যায় হেঁপাহ নপলাই তোলৈ চাই চাই মই